नमस्कार বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মই মোৰ চেনেললৈ ফ্ৰেণ্ডছ কাইলৈ যেতিয়া জন্মাষ্টমী গতিকতে সেই জন্মাষ্টমী ভাগ মই আয়োজন কৰিম বুলি ভাবিছো আৰু এই জন্মাষ্টমী ভাগক আপোনালোকক যদি মই অংকিতা হিচাপে লৈ নলওঁ হ'ব পাৰে জনকচোন গতিকতে ফ্ৰেণ্ডছ বলক মই এতিয়া বজাৰ কৰিবলৈ ওলাইছো জন্মাষ্টমীৰ আশা কৰিছো আপোনালোকে মোৰ সম্পূৰ্ণ ভ্লগটো চাব আৰু ভ্লগটো যদি ভাল লাগে লাইক কমেণ্ট কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব গতিকতে বলক মোৰ লগত বজাৰলৈ যাওঁ আৰু আপোনালোকে সম্পূৰ্ণ জন্মাষ্টমী ভাগৰ আনন্দ লওক হে ফ্ৰেণ্ডছ আমি বজাৰলৈ যাব ওলালোঁ আৰু বজাৰখনলৈ আমি খোজকাঢ়িয়ে গৈছোঁ যিহেতু বজাৰখন আমাৰ পৰা বেছি দূৰ নহয় ফ্ৰেণ্ডছ গতিকতে আমি খোজকাঢ়িয়ে ওলালোঁ সেয়া আমি মৰিগাঁও চেণ্ডিকেট পাইছোঁহি মৰিগাঁও চেণ্ডিকেটৰ পাছতে আৰু এটা চাৰিআলি পাম আৰু তাৰ পাছতে আমি যিখন দোকানলৈ যাব বিচাৰিছোঁ সেই দোকানখন পামগৈ গতিকতে বলক আমাৰ লগত আপোনালোকো আহি থাকক সেয়া আমি আমাৰ দ্বিতীয়টো চাৰিআলি পালোঁহি আৰু ইয়াৰ পাছতে আমি আমাৰ দোকানখন পাম যিখনলৈ আমি যাব ওলাইছোঁ সেইখনেই সেইখন দোকান যিখনলৈ মই আহিব বিচাৰিছিলোঁ ফ্ৰেণ্ডছ ইয়াত বিভিন্ন ধৰণৰ পোচাক আছে ভগৱানৰ ইয়াৰ পোচাক আছে দেখিছে আপোনালোকে কিমান সুন্দৰকৈ সজাই ৰখা হৈছে আৰু দোকানখনতে মূৰ্তিও আছে বিভিন্ন ধৰণৰ ভগৱানৰ আৰু ইয়াত দেখিছে সৰু সৰু ঝুলনাবোৰ উলিয়াই থৈছে বাহিৰত জন্মাষ্টমী উপলক্ষে এতিয়া আমি আমাৰ পোচাক কিনিম এই পোচাকবোৰ সকলোবোৰ বহুত ধুনীয়া ধুনীয়া পোচাক আৰু ইয়াৰ মাজতে কিছুমান দামীও আছে আৰু কিছুমান কম দামীও আছে ফ্ৰেণ্ডছ আৰু মই ইয়াৰ পৰা এযোৰ চইচ কৰিম মোৰ উপাৰ্জনৰ বাবে আহক কোনযোৰ চইচ কৰোঁ আপোনালোকক দেখাওঁ সকলোবোৰ ড্ৰেছ চোৱাৰ পাছত ফাইনেলি মই এইযোৰ ড্ৰেছ চইচ কৰিলোঁ মোৰ উপাৰ্জনৰ বাবে বহুত সুন্দৰ ড্ৰেছযোৰ আৰু এতিয়া মই পাগুৰি এটা চাম আৰু মই এইটো পাগুৰি পচন্দ কৰিলোঁ আপোনালোকক দেখাই আছোঁ এইটো পাগুৰি পচন্দ কৰিলোঁ এতিয়া আৰু বিভিন্ন ধৰণৰ হাৰ আছে সেইবোৰ দেখাম আপোনালোকক সেইবোৰো চইচ কৰিম ইয়াৰ পৰা মই হাৰ এডালো চইচ কৰিলোঁ আৰু সেইখিনি কিনাৰ পাছত মোৰ সম্পূৰ্ণ গোপালৰ বজাৰ হৈ গ'ল এতিয়া মই ফল মূল আৰু ফুল কিনিবলৈ যাম বলক আপোনালোককো লৈ যাওঁ ফ্ৰেণ্ডছ ইয়াতে বিভিন্ন ধৰণৰ ফুলৰ দোকান আছে আৰু অলপ আগলৈ ফলৰ দোকানবোৰো আছে আৰু ইয়াৰ পৰা মই এতিয়া ফুলৰ মালা দুডাল ল'বলৈ আহিছোঁ ইয়াতে এতিয়া ফলৰ দোকানবোৰো আছে ইয়াৰ পৰা মই ফলো লৈ ল'ম ফ্ৰেণ্ডছ মোৰে ফল কিনিম ইয়াৰ পৰা আৰু ইয়াত দেখিছে মোৰ হাতত টোপোলাই টোপোলাই সকলোবোৰ বস্তু কিনি মোৰ হৈ গ'ল এতিয়া কালিলৈ জন্মাষ্টমীৰ কাৰণে আৰু তৈয়াৰী ৰাতিপুৱাই সোনকালে উঠি মই গোটেই ফুল তুলসী যিমান প্ৰয়োজন সকলোবোৰ আৰু সকলোবোৰ বস্তু একগোট কৰি মই থৈ দিছোঁ এয়া আমাৰ ওচৰৰে দুগৰাকী গোপিনী আহিছে ৰাতিপুৱাই আৰু তেওঁলোকেই সকলোবোৰ কাটা বাচা কাম কৰি দিছে আৰু সমস্তখিনি আয়োজন সুন্দৰকৈ কৰি দিছে ফল ফলহাৰ সেয়া আমাৰ জেঠাইগৰাকীয়ে পিঠাগুড়ি লাডু বনাইছে দেখিছে কিমান সুন্দৰকৈ তেওঁ পিঠাগুড়িখিনি মঠিছে আৰু পিঠাগুড়ি লাডুখিনি আপোনালোকক দেখাম বাৰু পাছত এয়া আমাৰ আইতাসকলো আহিছে ওচৰৰ সকলোবোৰ বহিছেহি এয়া আমাৰ পূজা ষ্টাৰ্ট হৈছে ইতিমধ্যে আমি পূজা আৰম্ভ কৰি দিছোঁ আৰু আপোনালোকে শুনিছে আমাৰ শ্ৰী শ্ৰী মাধৱ গুৰুজনাৰ ঘোষাই ফাকিৰে আমি আমাৰ পূজা আৰম্ভ কৰিছোঁ সেয়া গোপালক আমি সিংহাসনৰ পৰা নমাই আনিছোঁ আৰু তেওঁৰ পোচাকবোৰ খুলি পেলাই তেওঁ সুন্দৰভাৱে আমি পঞ্চমীটোৰে স্নান কৰাম এতিয়া আমি আমাৰ গোপালক দধি দুগ্ধ আৰু ঘৃ আৰু মধুৰি আমি তেওঁক স্নান কৰাম আৰু শেষত তেওঁক শুদ্ধ জলেৰে স্নান কৰোৱাই তেওঁৰ ওপৰত ফুলৰ বৰষণ কৰিম আৰু ইয়াত আপোনালোকে দেখিছে আমি সম্পূৰ্ণ ৰীতি নীতিৰে কৰাৰ চেষ্টা কৰিছোঁ আমাৰ গোপালৰ সেৱা সেয়া আমি সম্পূৰ্ণভাৱে তেওঁক স্নান কৰোৱালোঁ এতিয়া আমি তেওঁৰ মহা আৰতি কৰিম সেয়া আমি আমাৰ আৰতি কৰাৰ আৰম্ভ কৰিছোঁ
আৰতি ভাগ হোৱাৰ পাছতে আমি আমাৰ গোপালক সুন্দৰভাৱে সাজসজ্জা কৰি তেওঁক সিংহাসনত বহুৱাই দিছোঁ আৰু আমাৰ ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে প্ৰসাদবোৰ। এয়া দেখিছে আমাৰ লাডু আৰু এয়া প্ৰসাদ। এয়া লাডু বনাই আছে, লাডু বনাই হোৱা নাই। আৰু আমাৰ বন্ধু বান্ধৱীসকল আহিছে ওচৰৰে, তেওঁলোকেও বহুত ফূৰ্তি কৰি আছে। আৰু এয়া দেখিছে আপোনালোকে ইতিমধ্যে তেওঁৰ সেৱাভাগ কৰি সম্পূৰ্ণ হৈছে, গতিকে তেওঁৰ ওচৰত সম্পূৰ্ণ ভোগভাগ আমি অৰ্পণ কৰিছোঁ। এয়া আপোনালোকক দেখুৱাইছোঁ ভোগ, তেওঁৰ ভোগসকল, আৰু সেয়া তেওঁৰ ভোগ দেখাইছোঁ আৰু তেওঁ সুন্দৰভাৱে সজাই পৰা আসনতে বিৰাজমান কৰাই ৰাখিছোঁ। আৰু ওচৰতে তেওঁ কিদৰে আমি সজাইছোঁ তেওঁৰ সম্পূৰ্ণ আসনভাগ আপোনালোকক দেখুৱাইছোঁ। চাওক ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভাল পাইছে। এতিয়া আমাৰ এয়া আমাৰ প্ৰসাদ বিতৰণ কৰিছে আমাৰ জেঠাই আৰু এয়া ওচৰৰ সকলো আয়তীসকলে। এয়া প্ৰসাদ বিতৰণী হৈছে, সকলোৱে নিজৰ নিজৰ প্ৰসাদ ভাগ লৈছে। এয়া চাওক ফ্ৰেণ্ডছ, এইদৰে আমি আমাৰ জন্মাষ্টমী ভাগ উদযাপন কৰিলোঁ। তেওঁৰ ওচৰত যিমানখিনি পাৰি শক্তি সামৰ্থ্যৰে কৰাৰ চেষ্টা কৰিলোঁ। তেওঁ কৈয়ে থৈছে নামঘোষাত বোলে, ঐশ্বৰ্য বিভূতি বল সমে যিটো নৰোত্তমে মোক ভজে, সিও ভৈল মূৰ ময়ো ভৈলোঁ তাৰ বৈশ্য। গতিকে ভগৱান সমস্তজনৰ লগতেই আছে আৰু যোনে তেওঁকো হৃদয়েৰে সেৱা কৰিব তেওঁ নিশ্চয়কৈ কৃপা কৰিব। আৰু এইদৰে আপোনালোকেও সেৱা কৰক, আপোনালোকৰ ওপৰতো ভগৱন্তই কৃপা কৰক। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে আজিলৈ আহিছোঁ, বাই বাই ফ্ৰেণ্ডছ, আৰু অশেষ ধন্যবাদ।